সেইদিনা আৰু জমনি এটা হ'ল, শ্বেয়াৰ কৰিব বিচাৰিছোঁ সকলোকে। আমাৰ সন্তোষ গ্ৰুপৰ ইয়াত সকলোৱে জানে ইয়াত পোকৰ ধৰা ছিষ্টেম নাই। আমি য'ত আছিলোঁ, গাঁওখনত আছিলোঁ আমি, নিজনিৰ পৰা 1 ঘণ্টা ৰাস্তা, গাঁৱৰ ভিতৰত মানুহ নাই, একেবাৰে কম। চাৰিটামান কটেজ আছে, আমাৰ গাইডৰ এটা কটেজ আছে তাত, ধুনীয়া, তাত আমি থাকিলোঁ, খোৱা বোৱা লৈ যাওঁ ইয়াৰ পৰা, তাতে খাওঁ। আৰু মই কি কৰিলোঁ, পাকঘৰৰ পৰা মানে পোকৰ ধুবৰ কাৰণে গিলাচ এটা লৈ গ'লোঁ। ৰাতিপুৱা গিলাচটো আনি থৈছিলে, মই নাচালোঁ, প্লাষ্টিকৰ গিলাচ বোলোঁ, পোকৰ ধুবলৈ কিবা এটা লাগিব, তাত গিলাচটো লৈ গ'লোঁ। তাত পোকৰ ধুইছোঁ, তাৰপিছত দেখিছোঁ কিবা পোকৰ পৰা তেল ওলোৱা নিচিনা লাগিছে, পোকৰ পৰা তেল ক'ৰ পৰা ওলাব। তাৰ পিছত গম পালোঁ সেইটো আমাৰ শ্ৰমিকে মানে অমলেট বনাবৰ কাৰণে বাটাৰ আনি থৈছিলে, গিলাচটোত বাটাৰ আছিলে, মই নাজানো। চব ৰাছিয়ালৈ আহি মানে প্ৰথমবাৰ বাটাৰেদি পোকৰ ধৰিছোঁ মই, সেইটো এক্সপিৰিয়েঞ্চ মই কেতিয়াও নাপাওঁ। সন্তোষ এক্সপিৰিয়েঞ্চ উইথ বাটাৰ পোকৰ।